অষ্টম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল মই তোমালোকলৈ আজি অসম ৰাজ্যিক শিক্ষা গৱেষণা আৰু প্ৰশিক্ষণ পৰিষদে প্ৰস্তুত কৰা অষ্টম শ্ৰেণীৰ গণিত পাঠ্যপুথিৰ বৰ্গ আৰু বৰ্গমূল উলিওৱা পাঠটোৰ ছয় নম্বৰ খণ্ডটো আগবঢ়াইছোঁ তোমালোকে খুব মনোযোগেৰে চাবা আৰু শুনিবা মই তোমালোকক ইয়াৰ আগত মৌলিক উৎপাদক বিশ্লেষণ কৰি কেনেদৰে বৰ্গমূল নিৰ্ণয় কৰা তোমালোকক শিকাইছিলোঁ আজি মই তোমালোকক শৰণ পদ্ধতিয়ে বৰ্গমূল কেনেকৈ নিৰ্ণয় কৰে তোমালোকক আজি শিকাম এইটো সংখ্যা মন কৰাচোন এইটো ছিক্স হাণ্ড্ৰেড ছেভেণ্টি ছিক্স এই সংখ্যাটোক আমি শৰণ পদ্ধতিয়ে কেনেকৈ কৰিম প্ৰথমতে তোমালোকে এইটো জোৰ জোৰ কৰি ল'বা এনেকৈ সোঁফালৰ পৰা আনিবা এইফালৰ পৰা জোৰ কৰিবা আৰু ই অকলশীয়াকৈ হ'ল এতিয়া ইয়াক আমি হৰণ কৰিম প্ৰথমে এই দুটাক নকৰোঁ এই ইয়াক হৰণ কৰিম ইয়াৰখন ক'বলৈ হ'লে এইখিনিত যিটো বাৰ দিম ইয়াতো একেটাই বাৰ দিব লাগিব গতিকে আমি চাব লাগিব ছয়খন ক'বলৈ হ'লে একেটা বাৰ দিবলৈ দুই দুগুণ চাৰি হয় তিনি তিনিগুণ ন হয় নহয় নহয় গতিকে আমি নটো ডাঙৰ হয় গতিকে আমি দুবাৰ দিব লাগিব দুই দুগুণ চাৰি তেতিয়া ওলাই যাব দুই দুগুণ চাৰি বুজি পাইছা এতিয়া বিয়োগ কৰিলোঁ কিমান হ'ল দুই হ'ল এতিয়া নমাওঁতে কিন্তু আমি আন শৰণ অংকবিলাকত এটা নমাওঁ কিন্তু ইয়াত কি কৰিব লাগিব দুইটা নমাই দিব লাগিব এযোৰ তাৰমানে এযোৰকৈ নমাব লাগিব ছেভেণ্টি ছিক্স বুজি পাইছা এতিয়া আমি এই যিটো বাৰ দিছিলোঁ দুই দুইক দুগুণ কৰিব লাগিব এইটো দুইক দুগুণ কৰা মানে দুই এপণ কৰিব লাগিব দুইক দুই এপণ কৰিলে চাৰি হ'ব দুই দুগুণ চাৰি নহয় নহয় বাৰু অলপ আঁতৰত টিকিছোঁ ইয়াত যিহেতু আৰু এটা বাৰ দিব লাগিব তাৰপিছত ইয়াত আমি এনেকুৱা এটা বাৰ দিম যাতে এই গোটেই সংখ্যাটো মানে মিলি যাব এনেকুৱা আমি চাইছোঁ গতিকে ইয়াত প্ৰথমে ছয় আছে কক ঘৰত ছয় থকাৰ কাৰণে আমি কি কৰিলোঁ ছয় থকাৰ কাৰণে চাৰি চাৰিগুণ ষোল্ল হয় ছয় পাই নি এইটো মিলি আনি চাইছোঁ আমি চালোঁ যে এইটো নিমিলে ইয়াৰ লগত গতিকে আমি ছয় ছগুন ছয়ত্ৰিছ হয় ছয় ছয়ত্ৰিছ হয় এইটো চালোঁ যে এইটো মিলিলে গতিকে আমি ছবাৰ দিম ছয় একেটাই বাৰ দিব লাগিব ছয় ছগুণ ছয়ত্ৰিছ গতিকে মিলি গ'ল ছেভেন চি টু হ'ল বুজি পাইছানে এতিয়া আমি এইটো কি লিখিব লাগিব এতেকে এ টো এইটো আমি ছিক্স হাণ্ড্ৰেড ছেভেণ্টি ছিক্সৰ বৰ্গমূল আমাৰ কিমান হ'ব টুৱেণ্টি ছিক্স বুজি পাইছা এনেধৰণে এতিয়া আমি দুটা চাৰিটা অংক লগা কৈ চাম চাৰিটা অংক লগা আমি ইয়াতো তেনেকৈ এযোৰ এযোৰ কৰি ল'ম এনেকৈ এযোৰ কৰি ল'ম মন কৰিছা এতিয়া এই বিছক এযোৰ শেষত থকা জোৰটোত আমি হৰণ কৰিম এতিয়া শেষত থকা সংখ্যাটো হৰণ কৰিম একেটা বাৰ দিম ইয়াত যিটো বাৰ দিম একেটা বাৰ দিম চালোঁ যে চাৰি চাৰিগুণ ষোল্ল পাঁচ পাঁচ গুণ পঁচিছ বিছতকৈ পঁচিছটো ডাঙৰ গতিকে আমি চাৰিবাৰ দিম চাৰি চাৰিগুণ ষোল্ল হ'লনে বুজি পাইছা এতিয়া চাৰি নামিলে এতিয়া নামোতে কি হয় আমি এযোৰকৈ নমাম গম পাইছানে এযোৰকৈ নমাম একেলগে নমাই দিলোঁ বুজি পালে এতিয়া এই বাৰটোক দুগুণ কৰিম এতিয়া চাৰি দুগুণ কৰিলে চাৰি দুগুণ আঠ গম পালে দুগুণ কৰা মানে দুইয়ে পূৰণ কৰি দিব লাগে তাৰপিছত ইয়াত যিটো বাৰ দিম একেটা বাৰ দিম মন কৰিবা এইটো এককৰ ঘৰত পাঁচ আছে গতিকে আমি সাধাৰণতে পাঁচ পাঁচগুণ পঁচিছ মিলি যায় গতিকে পাঁচবাৰে দি চাম এইটো পূৰণ কৰি চালোঁ পাঁচ পাঁচ গুণ পঁচিছ পাঁচ চল্লিছত দি বিয়াল্লিছ হ'লনে গতিকে ইয়াত আমি পাঁচ বাৰ দিম হণ কৈছা পাঁচবাৰ দিলোঁ ফ'ৰ টু ফাইভ মিলি গ'লনে বাৰু এতিয়া আমাৰ ইয়াৰ বৰ্গমূল কি হ'ব ফ'ৰ ফৰ্টি ফাইভ হয়নে বাৰু সেইটো বুজি পাইছা নিশ্চয় এতিয়া আমি পাঁচটা অংক লগা কৰিম এতিয়া তোমালোকৰ পাঁচটা অংক লগা অংক আমি কৈছাম হন তেনে ইয়াত এযোৰ এযোৰ কৰি আনিম এনেকৈ ইয়াত অকলহীয়াকৈ একটো থাকিলে একত এবাৰ দিলে মিলি যায় এক এক এগুণ এক নহয় মিলি গৈছে এতিয়া তোমালোকে এযোৰ নমাবা এনেকৈ এযোৰ নমাবা ফৰ্টি ছিক্সটো নমাই আনিবা এযোৰ গোটেইযোৰ আমি আহে আগত কৈছোৱেই নহয় এতিয়া একক দুগুণ কৰিলে এক দুগুণ দুই হ'লনে ইয়াত যিটো বাৰ দিম এতিয়া একেটা বাৰ দিম নহয়নে বাৰু গতিকে বাৰ দি চালোঁ যে এইটো এই দুইটো আকৌ এইটো দুই ইয়াত দুই দুই দুগুণ চাৰি দুই দুগুণ চাৰি চৌৰাল্লিছ হ'ল তিনি দিলত আকৌ কি হ'ল ছিক্সটি নাইন হ'ল গতিকে ইয়াতকৈ ছিক্সটি নাইনটো ডাঙৰ হ'ল গতিকে আমি দুবাৰ দিম এইটো দুবাৰ দিলোঁ মিলিছেনে বাৰু ফৰ্টি ফ'ৰ হ'লনে এতিয়া বিয়োগ কৰিলে কিমান থাকিলে দুই থাকিলে এতিয়া এইটো গোটেই জোৰটো নমাই আনিম ছয় মন কৰা এই গোটেই জোৰটো নমাই আনিম ফৰ্টি ওৱান হ'লনে এতিয়া আমি এইযোৰ বাৰটো যে এই বাৰটোক আমি দুগুণ কৰিম দুই বাং চৌবিছ চৌবিছ হৈ গ'ল ইয়াত ডাইৰেক্ট চৌবিছ লিখিলোঁ হ'লনে তাৰপিছত ইয়াত যিটো বাৰ দিম একেটা বাৰ দিম এতিয়া তোমালোকে দেখি আছা যে এইটো এক আছে গতিকে ইয়াত এক এটা দিলেই ধুনীয়াকৈ মিলি যাব তাৰমানে কি টু ফ'ৰ ওৱান একেৰে পোন কৰিলে সেই এইটোৱে ওলাব নহয় নহয় বাৰু গতিকে আমি কেইবাৰ দিম এবাৰ দিম ওৱান ফ'ৰ টু গতিকে এইটো বগমূল কিমান হ'ব এই বগমূলটো এইটো হ'ব নহয় বাৰু এশ একৈছ বগমূলটো বুজি পালানে এতিয়া তোমালোকে দশমিক লগা অংকটো চোৱাচোন দশমিক লগা অংকটো কি এনেকৈ এযোৰ এযোৰ কৰি আনিলা তোমাক কৈছানে এযোৰ এযোৰ কৰি আনিলোঁ এতিয়া একাউণ্ট এইটো ফিফটি ওৱানটো ফোন কৰিম আমি ফিফ্টি ওৱানটো ইয়াত একেটা বাৰ দিম ইয়াত কি বাৰ দিলে মিলিব চোৱা সাত আঠ গুণ ঊনপঞ্চাছ আঠ আঠ গুণ চৌষষ্ঠিটো ডাঙৰ হৈছে গতিকে সাত বাৰ যাব তাৰ আগতো হাত বাৰ নহয় জানো ফৰ্টি নাইন হ'ল হ'লনে এতিয়া বিয়োগ কৰিলোঁ বিয়োগ কৰিলে দুই পালোঁ এতিয়া কি কৰিবা তোমালোকে দশমিক বাৰটো দি ল'বা এইটো দশমিক বাৰ বুজি পাইছানে তাৰপিছত নমাবা কেনেকৈ এই গোটেই জোৰটো নমাই আনিবা যিহেতু এযোৰ নমাব লাগে নহয় বাৰু এতিয়া হাতক দুগুণ কৰা হাতক মানে দুগুণ মানে দুই এপোন কৰি দিয়া দুই হাত গুণ চৈধ্য চৈধ্য লিখি লোৱা বুজি পাইছা এতিয়া এইখিনিত কি কৰিবা তোমালোকে যিটো বাৰ দিবা ইয়াতে একেটা বাৰ দিবা চালোঁ মই যে চাৰি আছে চাৰি থকাৰ কাৰণে দুই দুগুণ চাৰি হয় নহয় বাৰু দুই দুগুণ চাৰি এনেকৈ মিলি গৈছে ধুনীয়াকৈ গতিকে আমি দুবাৰেই দি চাম গতিকে দুবাৰ দিলে ধুনীয়াকৈ মিলি গ'ল মিলি দিওঁ বাৰু তাৰপিছতে উত্তৰটো কি হ'ব তেতিয়াহ'লে ইয়াৰ বৰ্গমূল কিমান হ'ব ছেভেন পইণ্ট টু এইটো ঠিক আছে অনুশীলনী ছিক্স পইণ্ট ফ'ৰৰ দুই নম্বৰ শৰণ পদ্ধতিৰে বৰ্গমূল নিৰ্ণয় কৰা এইখিনি দহটা আছে গোটেই দহটা তোমালোকে কৰি পেলাবা আৰু তিনি নম্বৰত আছে দশমিক দশমিকৰ সংখ্যাবোৰৰ মানে বৰ্গমূল দিয়া এইখিনি ইয়াত ছটা আছে এইকেইটাও কৰি পেলাবা তোমালোকে কেইটামান কথা জানি থোৱা যে বৰ্গ সংখ্যাটোত দুটা অংক থাকিলে তেন্তে তাৰ বৰ্গমূলটোত এটা অংক থাকিব তাৰমানে কথাটো হ'ল কি বৰ বৰ্গ সংখ্যাটো এইটো ষোল্লটো বৰ্গ সংখ্যা তাৰ বৰ্গমূলটোত চাৰি হয় চাৰিটো এটা এটা অংক নহয় জানো দুটা অংকত এটা অংক পালোঁ সেইটো কথাকে কৈছে বুজি পাইছানে ঠিক তেনেদৰে দুই নম্বৰটো চোৱা যদি বৰ্গ সংখ্যাটোত তিনিটা বা চাৰিটা অংক থাকে তেন্তে তাৰ বৰ্গমূলটোত দুটা অংক থাকিব আমি এতিয়া তিনিটা অংক লগা এটা কৰিছিলোঁ নহয় বাৰু এইটো তিনিটা অংক লগা এটা কৰিছোঁ তেতিয়া বৰ্গমূলটো দুটা অংক পাইছোঁ তিনিটা এক দুই তিনি ইয়াত দুটা পাইছোঁ নহয় বাৰু আৰু তেনেকুৱা চাৰিটা অংক লগাটোত আমি কি পাইছোঁ এইটো চাৰিটা লগাটোত আমি কি পাইছোঁ এইটো চাৰিটা আছে পঞ্চল্লিছ পাইছোঁ দুটা অংক লগা পাইছোঁ সেইটো সেইটোকে কৈছে জাষ্ট তিনিটা বা চাৰিটা অংক থাকিলে দুটা অংক পায় সেই দুটা অংক পাই গৈছোঁ ন বাৰু এতিয়া ঠিক তেনেদৰে আৰু এটা আছে যদি বৰ্গ সংখ্যাটোত পাঁচটা বা ছটা অংক থাকে তেনে বৰ্গমূলটোত কি হ'ব তিনিটা অংক থাকিব আমি পাঁচটা লগা অংকটাও কৈছিলোঁ নহয় ন বাৰু পাঁচটা লগাটো আমি কেনেকৈ কৈছিলোঁ মন কৰা এইটো পাঁচটা আছে এই পাঁচটা মন কৈছানে এক দুই তিনি চাৰি পাঁচ পাঁচটাত আমি কি পালোঁ তিনিটা পালোঁ এই তিনিটা ওলালে ন বাৰু এই তিনি পাঁচটাত কেইটা পালোঁ আমি তিনিটা পালোঁ গতিকে এইটো কথাটো সেইটোকে কৈছে পাঁচটা বা ছটা থাকিলেও তিনিটা অংকই পাম এতিয়া কথা এতিয়া তোমালোকৰ অনুশীলনীতে আৰু এক নম্বৰ অংকটোত কৈছে যে বৰ্গমূল নিৰ্ণয় নকৰাকৈ তলৰ সংখ্যাবোৰ কি কৰিবলৈ কৈছে বৰ্গমূলত কেইটা অংক থাকিব নিৰ্ণয় কৰা আমি নিৰ্ণয় বৰ্গমূল নোলোৱাকৈ কৰিবলৈতো উলিয়াই কৰিছোঁ ন নোলোৱাকৈ কৰিব লাগিব এতিয়া কি কৰিব লাগিব এতিয়া তিনিটা অংক আছে তিনিটা অংক থাকিলে দুটা পাম বুলি আমি গম পাই গ'লোঁ নহয় বা আৰু পাঁচটা আছে পাঁচটাত আমি কেইটা পাম বুলি গম পালোঁ তিনিটা পাম বুলি কিন্তু এটা ইয়াৰ কৌশল এটা আছে ডাঙৰ সংখ্যা হ'লেও আমি উলিয়াব পৰা কৌশলটো মই শিকাই দিছোঁ এতিয়া আমি যে এযোৰ এযোৰ কৰিছিলোঁ এনেকৈ এযোৰ এজুক কৰিবা একটোত এযোৰ ন এক বুলি ধৰা হৈছে গতিকে দুটা পালোঁ গতিকে ইয়াত দুটা পাম তিনিটা আছে দুটা পালোঁ ইয়াত চোৱা এযোৰ এযোৰ কৰি আনিলোঁ এনেকৈ এই দুইটো এতিয়া এক দুই তিনিটা পালোঁ তিনিটা বৰ তিনিটা পাম তাৰমানে বৰ্গমূলৰ এককত বৰ্গমূলৰ অংক কেইটা পাম তিনিটা পাম ইয়াত কেইটা আছে এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা সাতটা আঠটা আছে আঠটা এনেকৈ জোৰ জোৰ কৰি আনিলোঁ কেইটা পালোঁ চাৰিটা এটা দুটা তিনিটা চাৰিটা অংক পাম এনেকৈ বগমূলত চাৰিটা অংক পাম ঠিক তেনেদৰে এনেকৈ কৰিব লাগে তোমালোকে এইখিনি কৰি পেলাই কৰিবা ঘৰত আৰু বাকীখিনি মই পিছৰখিনি মই নেক্সট ভিডিঅ'ত মই তোমালোকক বুজাম তোমালোকে ভিডিঅ'টো চাবলৈ নাপাহৰিবা আজিলৈ আহোঁ ধন্যবাদ